নমস্কাৰ বন্ধুসকল, বিন্দাছ নিউজলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। চ' বন্ধুসকল, যিহেতু আজি এপাৰ্টমেণ্ট যিহেতু আজি আপোনালোকৰ মিটিং আছে, যিহেতু চ' এপাৰ্টমেণ্ট যিহেতু আজি দিব আপোনালোকৰ খানাপাৰাত। চ' বন্ধুজনীসকল, বৰ্তমান ঘৰতে আছোঁ, আমাৰ যিহেতু ওচৰত হয় বেছি সময় নালাগে, আৰু তাত লগ পাম বুলি আশা থাকিল। আৰু যিখিনি বন্ধু বান্ধৱীয়ে বহু দূৰৰ পৰা আহিছে, সেইসকলৰ শুভেচ্ছা থাকিল, আপোনালোকক লগ পাম, খুবেই ভাল লাগিব। আৰু মোৰ কেইজন বন্ধু আহিছে, তেওঁলোকে আহি পাইছে বৰ্তমান, আমি বৰ্তমানতো যোৱাই নাই, আমি ইয়াৰ পৰা 11টামান বজাত ওলাম। চ' এঘণ্টা লাগিব, এঘণ্টাতে আমি পাই যাম, তাৰ কাৰণে যোৱা নাই। এতিয়া দূৰৰ পৰা অহাবিলাকৰ অলপ হ'লেও কষ্ট হৈছে, তথাপিও যিহেতু জীৱনৰ যিহেতু ছাকচেছফুল হৈছে, কষ্ট বুলি সকলোৱে নাভাবে, সেইটো যিহেতু ছাকচেছফুল হোৱা গৈছে, সকলোৱে যিহেতু চিলেক্ট হৈছে। চ' যিহেতু জীৱনৰ কষ্টৰ ফল আজি দেখিবলৈ পাইছে, সেইটোত আৰু আপোনালোকে কষ্ট বুলি ভাবিব নালাগে, বা ইমানখিনি পইচা গ'ল বা কষ্ট হৈছে বুলি নাভাবিব। আৰু মই ভাবোঁ কোনো সেনেকুৱাকৈ নাভাবে। আৰু চ' সকলোকে লগ পাম, আৰু দেখা পালে আপোনালোকে মাত দিব, মই সেইটো চিনি নাপাওঁ বাৰু, আৰু দেখা পালে মাত দিব, চ' ভাল লাগিব। আৰু খুবেই তাত যিহেতু 2টা বজাত সোমাব, 2টা বজাত আপোনালোকৰ 12টাৰ পিছত আপোনালোকক সোমাব দিব, 2টা বজাৰ পৰা আপোনালোকৰ সেইটো মানে কি মিটিং আৰম্ভণি হৈ যাব পাৰে আপোনালোকৰ। চ' বন্ধুসকল, তাৰ কাৰণে কৈছোঁ অতি সোনকালে আহিব, আৰু সকলোৰে হয়তো বেছি দূৰত নহ'ব পাৰে, মোৰ লগৰ কিছুমান আছে হাজোত আছে, তাৰপিছত শুৱালকুছি, তেনেকুৱাকৈ ওচৰৰখিনি মানে অলপমান ইমান দেৰিকৈ যাব নালাগে, তথাপিও মানে গাড়ী জাম চাম হ'ব পাৰে, অতি সোনকালে যাব আপোনালোকে, আমি ইয়াৰ পৰা 11টাৰ মাজত ওলাম। চ' লগ পাম বুলি আশা থাকিল। চ' আপোনালোকে যাতে দেখিলে আৰু মাত নেদিয়াকে নাথাকে, তাকে আশা কৰোঁ। চ' বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰি সমাপ্ত কৰিছোঁ। জয় অসম।